আঠ দিনত ভৰি দিলে ইজৰাইল আৰু হামাছৰ যুদ্ধ। ইতিমধ্যে ইজৰাইলে যি প্ৰত্যাক্ৰমণ কৰিছে সেই প্ৰত্যাক্ৰমণত দিশহাৰা হৈ পৰিছে হামাছ। কিন্তু তাৰ মাজতে আন এক ৰণকৌশল প্ৰস্তুত কৰিছে হামাছ উগ্ৰপন্থী সংগঠনে। হামাছে এতিয়া নিজস্ব ষ্টাইল, নিজস্ব কৌশল সলনি কৰিছে আৰু যাৰ বাবে এতিয়া ইজৰাইলৰ ডিফেন্স ফৰ্চো হয়তো খোলটেকত পেলাব পৰিব পাৰে। শেহতীয়াভাৱে হামাছে কি কৌশল অৱলম্বন কৰিছে আপোনালোকে শুনিলে অলপ আচৰিত হ'ব। সুৰংগ ব্যৱহাৰ কৰিছে এতিয়া হামাছে, বিশেষকৈ গাজাৰ 500 কিলোমিটাৰ সুৰংগ হামাছ উগ্ৰপন্থীয়ে নিজৰ আশ্ৰয়স্থল হিচাপে ব্যৱহাৰ কৰিছে। তাত বহুখিনি যুদ্ধাস্ত্ৰ মজুত কৰি ৰাখিছে 500 কিলোমিটাৰ সুৰংগ, আৰু এই সমগ্ৰ সুৰংগটোত কেৱল হামাছৰ উগ্ৰপন্থী। সুৰংগ আৰম্ভ হোৱাৰ পৰা সুৰংগ শেষ হোৱালৈকে আনকি হামাছ উগ্ৰপন্থীয়ে তাত যাতে কোনো ইজৰাইলী সৈন্যবাহিনী আহি পুনৰ প্ৰত্যাক্ৰমণ কৰিব নোৱাৰে তাৰ বাবে সুৰংগৰ প্ৰৱেশদ্বাৰতো বিশেষ কেতবোৰ কৌশল অৱলম্বন কৰি সেই সুৰংগটো সাজু কৰিছে। মানে যি সুৰংগ পথেৰে হামাছে ইজৰাইলত প্ৰৱেশ কৰিছিল সেই সুৰংগ পথকেই এতিয়া অস্ত্ৰ হিচাপে প্ৰয়োগ কৰিছে হামাছ উগ্ৰপন্থীয়ে, আৰু সেই সুৰংগ পথত থকাৰ বাবেই হামাছ উগ্ৰপন্থীক একেবাৰে মখিমূৰ কৰি দিয়াৰ ক্ষেত্ৰত বা একেবাৰে পুলিয়ে পোখাই ভোলাৰ ক্ষেত্ৰত ইজৰাইলী সৈন্যবাহিনী পিছ হুহকি যাবলগীয়া হৈছে। তেওঁলোকে জানি বুজি বহু পৰিকল্পনা কৰিলে হামাছক নিষেধ কৰাৰ বাবে। ইতিমধ্যে গাজাৰ সকলো লোককে আঁতৰি যাবলৈ কোৱা হৈছে, দক্ষিণলৈ গাজাৰ লোকসকলক আঁতৰি যাবলৈ নিৰ্দেশ দিয়া হৈছে, আৰু যিসকল সাধাৰণ লোক আছে তেওঁলোকক যদি ৰক্ষা কৰিব লাগে তাৰ বাবে নিজেই নিজৰ জীৱন বচাই তেওঁলোক দক্ষিণফালে যোৱাটো প্ৰয়োজন। 24 ঘণ্টাৰ সময়সীমা ইতিমধ্যে ইজৰাইলৰ সেনাবাহিনীয়ে বান্ধি দিছিল। ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীয়ে এটা বিবৃতি প্ৰদান কৰিছিল আৰু সেই যি নিৰ্দেশ বা যি আহ্বান জনোৱা হৈছিল ইজৰাইলৰ সেনাৰ তৰফৰ পৰা গাজাৰ লোকসকলৰ বাবে, যিসকল সাধাৰণ লোক, যিসকলে অস্ত্ৰৰ লগত আজিলৈকে খেলা কৰি পোৱা নাই, যিসকলৰ যুদ্ধৰ সৈতে কোনো ধৰণৰ লেনা দেনা নাই, তেওঁলোকৰ একাংশ ইতিমধ্যে আঁতৰি গৈছে দক্ষিণৰ ফালে। কাৰণ উত্তৰৰ ফালে এতিয়া তীব্ৰ যুদ্ধ গাজাৰ, কিন্তু দক্ষিণৰ ফালে যুদ্ধৰ প্ৰকোপ অলপ কম। কিন্তু হামাছ সন্ত্ৰাসবাদীয়ে এতিয়া কি কৌশল অৱলম্বন কৰিছে? এফালে সাধাৰণ নাগৰিক দক্ষিণফালে গৈ আছে গাজাৰ, আৰু হামাছ সন্ত্ৰাসবাদীও বা উগ্ৰপন্থীয়েও সাধাৰণ নাগৰিকৰ কিছু বেশভূষা পৰিধান কৰি সাধাৰণ নাগৰিকৰ দৰে দক্ষিণৰ ফালে হয়তো আত্মগোপন কৰিব পাৰে, তেনেধৰণৰ সন্দেহো প্ৰকাশ কৰা হৈছে। আৰু তাৰ মাজতে এই সুৰংগ পথ, 500 কিলোমিটাৰ সুৰংগ পথ হামাছে বৰ্তমান নিৰাপদ আশ্ৰয়স্থলী হিচাপে ব্যৱহাৰ কৰিছে, য'ত হামাছৰ বহুকেইজন উচ্চ পদস্থ নেতা বাহৰ পাতি আছে, য'ত হামাছে বহু যুদ্ধাস্ত্ৰ মজুত কৰি ৰাখিছে, আৰু তাত গৈ ইজৰাইলী সেনাবাহিনীয়ে যাতে প্ৰত্যাক্ৰমণ কৰিব নোৱাৰে তাৰ বাবে প্ৰৱেশদ্বাৰত বিশেষ নতুন আধুনিক কৌশল প্ৰয়োগ কৰিছে যাতে প্ৰৱেশদ্বাৰ ভাঙিব নোৱাৰে। এই সকলো কৌশল বৰ্তমান হামাছ সন্ত্ৰাসবাদী, যাৰ বাবে এই যুদ্ধ হয়তো দীঘলীয়া হ'ব পাৰে, যাৰ বাবেই এতিয়া হামাছক প্ৰতিহত কৰাৰ ক্ষেত্ৰত প্ৰতিবন্ধকতা হিচাপে ই থিয় দিছে, বা এই টানেলটো বা এই সুৰংগটো এতিয়া সম্পূৰ্ণৰূপে তাত স্বাভাৱিকতেই তাত বোমা বিস্ফোৰণ কৰি ইজৰাইলী সেনাবাহিনীয়ে একো কৰিব নোৱাৰে। কাৰণ সুৰংগ বহুত গভীৰত আছে আৰু সেই সুৰংগত বোমা বিস্ফোৰণ কৰাটো ইজৰাইলৰ বাবে সম্ভৱ নহয়। উৰাজাহাজেদিও যি মাটিত বোম পেলালে, বোমা বিস্ফোৰণ ঘটালেও সেই সুৰংগৰ একো হানি বিঘিনি নহয়। তেনে সুৰংগ এটা এতিয়া নিৰাপদ আশ্ৰয়স্থল হিচাপে হামাছে ব্যৱহাৰ কৰিছে।